এটা বিশাল সৰুপৰৰ পাৰত থকা এজোপা প্ৰকাণ্ড জামু গছত এটা বান্দৰে বাস কৰিছিল। সেই বান্দৰটোৰ মূল খাদ্য আছিল গছজোপাৰ ধুনীয়া ধুনীয়া কলা জামু। এদিনাখনৰ কথা, ক'ৰবাৰ পৰা এটা ঘৰিয়াল আহি সেই গছজোপাৰ তলতে ৰ'লহি। বান্দৰটোৱে তাৰ ঘৰৰ কাষতে আহি ৰোৱা দেখি ঘৰিয়ালটোক তাৰ অতিথি জ্ঞান কৰিলে আৰু ক'লে, তুমি আজি মোৰ অতিথি। তোমাক মোৰ ফালৰ পৰা দিবলৈ একো নাই, যদিও গছত লাগি থকা পকা পকা জামুৰে তোমাক আপ্যায়ন কৰিব বিচাৰো। তুমি যদি বেয়া নোপোৱা এই পকা জামু গ্ৰহণ কৰিব পাৰা। ঘৰিয়ালে ইচ্ছা প্ৰকাশ কৰাত বান্দৰে তাক পকা জামু খাবলৈ দিলে। সি পকা জামু খাই বৰ তৃপ্তি পালে আৰু সদায় সেই ঠাইত ৰ'দ পোৱাবলৈ আহি পকা জামুৰ সোৱাদ লয়। এনেদৰে আহোঁতে আহোঁতে দুয়োজনৰ মাজত বন্ধুত্ব গঢ়ি উঠিল। এদিন ঘৰিয়ালে কিছু জামু তাৰ ঘৈণীয়েকৰ বাবেও লৈ গ'ল। ঘৰিয়ালে নিয়া জামু খাই তাৰ ঘৈণীয়েকেও বৰ তৃপ্তি পালে। তাই জামু খাই থাকোঁতে মনে মনে ভাবিলে, যিটো বান্দৰে এই জামুবোৰ সদায় খাই থাকে তাৰ কিজানি কলিজাটো জামুৰ দৰে ৰসাল আৰু সুস্বাদু হ'ব। সেইকাৰণে তাই বান্দৰটোৰ কলিজাটো খাবলৈ মন কৰিলে আৰু কথাটো তাই ঘৰিয়ালটোক ক'লে। ঘৰিয়ালটোৱে ঘৈণীয়েকৰ কথাটো বৰ ভাল নাপালে আৰু তাকে কৰিবলৈ অমান্তি হৈ ক'লে, বান্দৰটোক বধ কৰাটো মোৰ পক্ষে অসম্ভৱ, কাৰণ সি মোৰ বন্ধুৱে নহয়, ভাতৃৰ দৰে। ঘৰিয়ালৰ ঘৈণীয়েকে কিন্তু নিজৰ কথাতে লাগি থাকিল। কথা হ'ল তাই বান্দৰৰ কলিজা খাবই। সেইকাৰণে এদিন ঘৰিয়ালে বান্দৰৰ ওচৰলৈ গৈ ক'লে, বন্ধু, তোমাৰ পৰা নিয়া জামু মই আৰু মোৰ পত্নীয়ে বহুদিন খালোঁ। তাই সদায় তোমাক চাবলৈ মন কৰে, সেইকাৰণে তোমাক আমাৰ ঘৰলৈ নিমন্ত্ৰণ কৰিব আহিছোঁ। তিনিওজনে লগ হৈ এসাঁজ খাম, সুখ দুখৰ কথা পাতিম। তুমি আমাৰ ঘৰত যাবানে? তেতিয়া বান্দৰটোৱে ক'লে, বন্ধু, তোমাৰ ঘৰ পানীত, মই হ'লো স্থলচৰ প্ৰাণী, গতিকে মই তোমাৰ ঘৰলৈ কেনেকৈ যাম? তেতিয়া ঘৰিয়ালে ক'লে, সেই ব্যৱস্থা মই কৰিম, তুমি চিন্তা কৰিব নালাগে। আৰু পিছদিনা ঘৰিয়ালে বান্দৰক তাৰ পিঠিত বহুৱাই লৈ তাৰ ঘৰলৈ বুলি যাত্ৰা কৰিলে। কিছু দূৰ যোৱাৰ পিছত ঘৰিয়ালে ভাবিলে, এতিয়া আচল কথা কৈ দিলেও বান্দৰ পলাব নোৱাৰে, গতিকে আচল কথা কৈ দিয়াটোৱেই ভাল হ'ব। এই বুলি ভাবি ঘৰিয়ালে বান্দৰক ক'লে, তুমি হয়তো নাজানা যে মই তোমাক কিয় আমাৰ ঘৰলৈ লৈ আহিছোঁ। তুমি নিতৌ জামুবোৰ খাই থকা বাবে তোমাৰ কলিজাটো জামুৰ দৰে ৰসাল হৈ পৰিছে। সেইকাৰণে মোৰ মানুহজনীয়ে তোমাৰ কলিজাখনৰ সোৱাদ ল'ব খোজে। তোমাক মাৰি তাই তোমাৰ কলিজাটো খাব। কথাটো শুনি বান্দৰে লগে লগে এটা বুদ্ধি পাঙিলে আৰু ঘৰিয়ালক ক'লে, এইটো ক'বলগীয়া কথানে? মোৰ যদি কলিজাটো তেওঁ খাই তৃপ্তি লভে, সেয়া মোৰ বাবেই সৌভাগ্যৰ কথা। পিছে এই সাধাৰণ কথাটো এতিয়া যে কলা, মোক লগত লৈ আহিবৰ সময়ত কিয় নকলা? মোৰ ৰস পৰা কলিজাটো মই আহিবৰ সময়ত গছৰ খুৰুঙত এৰি থৈ আহিছো। এতিয়া কি হ'ব, মোৰ লগত ৰস নথকা শুকান কলিজাটোহে আছে। বান্দৰৰ কথাটো ঘৰিয়ালে সঁচা বুলি ভাবিলে, সেইবাবে ৰখাল কলিজাটো নিবলৈ বুলি ঘৰিয়ালটো পুনৰ আগৰ ঠাইলৈ আহিল। ঘৰিয়ালটো যেতিয়া সৰুবৰৰ পাৰ পালে, বান্দৰে একে জাপে গছৰ ওপৰত উঠিল। বান্দৰটোৱে গছৰ ওপৰৰ পৰাই ঘৰিয়ালক মূৰ্খ সম্বোধন কৰি ক'লে, হেৰৌ মূৰ্খ, কোন প্ৰাণীৰ দুটা বেলেগ বেলেগ কলিজা থাকে? মোৰ দৰে বিশ্বাসঘাতক বন্ধু আৰু মোক নালাগে, ভালে ভালে ইয়াৰ পৰা আঁতৰ হওঁ।
আৰু তেতিয়া সেই ঘৰিয়ালে কথাটো উপলব্ধি কৰিব পাৰিলে। সেই দিনাৰ পৰা বান্দৰ আৰু ঘৰিয়ালৰ বন্ধুত্বও নোহোৱা হ'ল। গতিকে আমি সাধুটোৰ পৰা এয়াই বুজিলোঁ যে বিপদৰ সময়ত আমি ভয় কৰিব নালাগে, বৰঞ্চ সাহস আৰু বুদ্ধিৰে সেই বিপদৰ পৰা উদ্ধাৰ হ'বলৈ চেষ্টা কৰিব লাগে।